তহঁতৰ মনত মই এনেকুৱাকৈ এটা ভয় গোটেই জীৱনৰ বাবে সোমাই যোৱাটো বিচাৰিছিলোঁ, যাতে গোটেই জীৱন ইহঁতে মুক্ত মনেৰে জীয়াই থাকিব নোৱাৰে। আৰু এই দুয়োটা কামেই মোটামুটি হৈ গৈছে। সিহঁতক কিন্তু এইকেইদিনত তই কাম কৰাই কৰাই অৱস্থা নাইকিয়া কৰি দিছ। সেইটোতো লাগিবই। কওকচোন কেনেকুৱা হেল্প? আচলতে মোৰ গাড়ীখন ষ্টাৰ্ট হোৱা নাই আৰু মই ঘৰলৈ যাব লাগে। দেউতাৰ অলপ ছিৰিয়াছ কণ্ডিশ্যন, বেয়া নাপায় যদি গণেশগুৰিলৈকে লিফ্ট দিয়ক না। আপুনি হয়তো অচিনাকি পাই মোক লিফ্ট দিবলৈ অলপ প্ৰব্লেম পাইছে। মইহে সিহঁতৰ নাকত ধৰি চাকত ঘূৰাই থৈ আহিছোঁ। মই মাৰ দৰে নহয় এটা। এই তথাপিতো তই এইবোৰ কাম কৰি থকাটো মই ভাল পোৱা নাইও মাইনা। সেইটো কথা হয় বাৰু দিয়া। অ'কে দিয়া বাৰু, মই ঘৰ পালোহি, এতিয়া ৰাখোঁ। তুমি এতিয়া আহিছা মিত ইমান দেৰিকৈ? তোমাৰ অফিচটো কেতিয়া পাই ছুটি হ'ল? ক'লৈ গৈছিলা তুমি? অলপ কাম আছে। কি কাম আছিলে মোক ক'ব পাৰিনে? আৰে সকলো কথা তোমাক কোৱাৰতো প্ৰয়োজনীয়তা নাই, অফিচৰ কামত এফালে গৈছিলোঁ। অ', তাৰমানে তুমি ক'ব খুজিছা যে তোমাৰ সকলো কথা জনাৰ অধিকাৰ মোৰ নাই? মই অধিকাৰৰ কথা কোৱা নাই, প্ৰয়োজনীয়তাৰ কথা কৈছোঁ। শব্দ দুটা বেলেগ হ'লেও অৰ্থ কিন্তু এটাই হয় আমি। প্লিজ তৰালি, মই বহুত টায়াৰ্ড হৈ আছোঁ। তুমি এতিয়াই এইবোৰ কথা আৰম্ভ নকৰিবা। অ', তাৰমানে এতিয়া মই মোৰ মানুহজনক মোৰ মনৰ কথাখিনিও খুলি ক'ব নোৱাৰিম? আৰে সেইটো মই কেতিয়া ক'লোঁ? তুমি নিজেই কথাবোৰ জটিল কৰি লৈছা। তোমাৰ হৈছে কি অমিত? কি হৈছে মোৰ? কি হোৱা দেখিলা তুমি? অলপ দিনৰ পৰা তুমি বহুত সলনি হৈ গৈছা। অফিচৰ পৰা তুমি প্ৰায় দেৰিকৈ আহা, কিবা সুধিলেও তুমি একো খোলা খুলিকৈ নোকোৱা। তুমি কিহত ইমান ব্যস্ত হৈ পৰিছা কোৱাচোন? মই দেখোন কৈছোঁ তোমাক, বেলেগ একো নাই, অফিচৰ এইকেইদিন অলপ ব্যস্ততা বাঢ়িছে। তোমাৰ উত্তৰটোতেই বুজিব পাৰি যে তুমি মিছা মাতিছা। তেনেহ'লে সঁচাটো কি তুমিয়ে কোৱাচোন? সঁচাটো যিয়েই নহওক, এটা কথা ঠিক, তুমি কিন্তু অফিচৰ কামত ব্যস্ত হৈ থকা নাই। তাৰমানে তুমি মোক সন্দেহ কৰিছা? তোমাৰ এইকেইদিনৰ ব্যৱহাৰে মোক বাধ্য কৰাইছে অমিত। তেনেহ'লে মোৰো আৰু একো ক'বলগীয়া নাই। তুমি একো নাই বুলি কৈ গায়ে ৰাই দিলে নহ'ব নহয়। যিটো সঁচা তুমি সেইটো ক'বলৈ কিয় ভয় কৰিছা? যদি তুমি মোক ক'ব নলগীয়া একো কাম কৰা নাই তেন্তে মোৰ পৰা পলাই ফুৰিছা কিয়? আৰে মই ক'ত পলাই ফুৰিছোঁ? সদায়তো ঘৰলৈকে আহিছোঁ, একেলগে খাইছোঁ, একেলগে শুইছোঁ, সকলো কৰিছোঁ দেখোন। আৰু তাৰ পাছত তুমি কি যুক্তি দিয়ে এইবোৰ কথা কৈ আছা? সদায় একেলগে থাকিলে, খালে, ফুৰিলে সকলো নহয়, সেইটো তুমিও ভালদৰে জানা। আজি অলপ দিনৰ পৰা তোমাৰ মোৰ প্ৰতি আন্তৰিকতা একেবাৰে নোহোৱা হৈ গৈছে। তুমি মোৰ লগত থাকিও মোৰ লগত নাই। তোমাৰ মনটো ক'ৰবাত থাকে অমিত। তোমাৰ কি হৈছে অমিত? খোলা খুলিকৈ কোৱাচোন, হৈছে কি তোমাৰ? প্লিজ অমিত। চোৱা তৰালি, মই দিনৰ দিনটো কাম কৰি ভাগৰি আহিছোঁ। এতিয়া মোৰ তোমাৰ লগতে বাজে কথাবোৰ পাতি সময় নষ্ট কৰিবলৈ মনো নাই আৰু কথা শক্তিও নাই। মুঠতে মই তোমাক এটা কথা স্পষ্ট কৰি দিওঁ, মই একো চেঞ্জ হোৱা নাই, মই আগৰ দৰে আছোঁ। তুমিহে কথাবোৰ ওলোটাকৈ ভাবিবলৈ আৰম্ভ কৰিছা। তোমাক লগ পাই আজি বহুত ভাল লাগিল। মোৰো আপোনাক লগ পাই ভাল লাগিল। এই অনন্যাই আপোনাৰ ৱাইফক ভালদৰে জানে। সঁচাই? কিন্তু কেনেকৈ? আচলতে তৰালিবাৰ যিখন গাঁৱত ঘৰ, মানে বকুলপুৰত, তাতে মোৰ এগৰাকী ৰিলেটিভ থাকে। মই তেখেতৰ মুখেৰে তৰালিবাৰ কথা শুনিছোঁ। মই আজিলৈকে তেখেতক লগ পোৱা নাই, কিন্তু তেওঁৰ বিষয়ে বহুতখিনি কথাই জানো। ভাল কথা দেখোন,
তেনহলে আজি গৈ তেওঁক তোমাৰ কথা কবগৈ লাগিব। সেইটো কাম আপুনি ভুলতো নকৰিব, কাৰণ অনন্যাৰ কথা কোৱাৰ লগে লগে আপুনি মোৰ কথাও কব লাগিব। মোৰ কথা ক'লে আপোনাক বহুত প্ৰশ্ন সুধিব, কিন্তু সেইবোৰৰ উত্তৰ আপোনাৰ হাতত একেবাৰে নাথাকিব আৰু মিছামিচিকে আপোনালোকৰ মাজত কাজিয়া লাগিব। আৰু যিটো হোৱা মই একেবাৰে নিবিচাৰোঁ, গতিকে আপুনি বুজিছে নহয়? বুজিছোঁ। সমঝদাৰ কে লিয়ে ইশাৰা কাফি হোতা হে। আপুনি জানিলে বাস হৈ গ'ল, এইবোৰ কথা কৈ মিছামিচি টেনচন গোটাই নল'ব। কবিতাই ঠিকেই কৈছে, তৰালিবাই কথাটো জানিলে এনেই হুলস্থুল লগাব, তাতে তেওঁৰ বিষয়ে যিখিনি শুনি থৈছোঁ ভয়ো লাগে নহয়। কি কোৱা, মোৰ ৱাইফ ইমান ডেঞ্জাৰাছ নে? নাই নাই নাই, ছৰী, আপুনি বেয়া নাপাব, মই একচুৱেলি তেনেকৈ কোৱা নাই, এনেই কথাটোহে। বাৰু কচোন, তুমি মোৰ ৱাইফৰ বিষয়ে কি কি জানা? বিশেষ তেনেকৈ একো নাজানো, মাত্ৰ তেওঁ খুব বেছি মেজাজী বুলি শুনিছোঁ। আৰু কোৱা, সংকোচ নকৰিবা। চাওক, মই আজি আপোনাক প্ৰথমবাৰ লগ পাইছোঁ, গতিকে প্ৰথম দিনাই মই আপোনাক এনেকুৱা কিছুমান কথা ক'ব বিচৰা নাই যিবিলাক কথাই হয়তো আপোনাক আঘাত দিব পাৰে। অনন্যাই মোক যিখিনি ক'লে সেইখিনিতো মই তোমাক ক'লোৱেই, কাইলৈ বোলে তাই মোক আৰু দুটামান কথা ক'ব, তেতিয়া মই বাকীখিনি ক'ম, ঠিক আছে? ঠিক আছে, কিন্তু তুমি মোক কোনো কাৰণতে ক'বলৈ নাপাহৰিবা। ঠিক আছে, মই এতিয়া যাওঁ। যোৱা, বাই। তাই এতিয়া কোনবোৰ কামত লাগি ফুৰিছে আৰু মই একেবাৰে বিচৰা নাই, জানানে? তাই এনেকুৱা কিছুমান কামত লাগি তাই নিজৰ জীৱনৰ মূল্যৱান সময়বোৰ নষ্ট কৰক, আৰু এইবোৰ কৰি তাই যে কি পাব মই একো বুজি পোৱা নাই, জানানে? এইবোৰ কাম তাই নিজৰ কৰ্তব্য বুলি কৰি আছে, আৰু তাই মনত যি এবাৰ ভাবে নহয় সেইটো কাম নকৰাকৈ নাথাকে। তাইৰ সেই আকুৰ গোচ স্বভাৱটোৰ বাবেই মোৰ চিন্তা হয়, ভয়ো লাগে। তুমি অনন্যা, আগবঢ়াইছে প্ৰেগা নিউজ, টিভিএস বেগো আৰু নিহাৰ জেসমিন। প্ৰথম দিনাই মই আপোনাক এনেকুৱা কিছুমান কথা ক'ব বিচৰা নাই যিবিলাক কথাই হয়তো আপোনাক আঘাত দিব পাৰে। কিন্তু আপোনালৈ বেয়াও লাগিছে, এটা কাম কৰোঁ, মই যিখিনি জানো সেই গোটেই কথাখিনি মই কবিতাক ক'ম, আৰু কবিতাই আপোনাক কৈ দিব, হ'বনে? ঠিক আছে, হ'ব। অনন্যাৰ ওপৰত মোৰ পূৰা বিশ্বাস আছে, গতিকে মই তাইৰ পৰা যিখিনি জানিব লগা আছে মই তোমাক ক'মেই। বাৰু মই গৈ থাকোঁ, এতিয়া আৰু দেৰি নকৰোঁ, আচলতে মোৰ আজি অফিচতো অলপ কাম আছে। আৰু এটা কথা, কি? মোৰ অফিচটো কমপ্লিট অপজিট ডিৰেকশ্যনত পৰিব, গতিকে তোমালোক দুজন একেলগে গৈ থাকা, আই উইল কেচ ইউ লেটাৰ। অ'কে, অ'কে, বাই বাই। বাই। হেল্ল' অঁ, মই বিলখন ছাবমিট কৰি দিছোঁ, আপুনি যিমান সোনকালে পাৰে সিমান সোনকালে ক্লিয়াৰ কৰি দিব। অ'কে অ'কে, ইটছ অ'কে, ফাইন। ইহঁত কেইটা আহি নাপালে ইমান টাইম? অমিতা, এতিয়া মই যাওঁ। সেয়া, তুমি মোক আকৌ অমিতা বুলি মাতিলা, তাৰমানে তুমি মোক নিজৰ বুলি ভাবিবই পৰা নাই। ঠিক আছে, আজিৰ পৰা মই তোমাক অমিত বুলি মাতিম। অ'কে অ'কে অ'কে, বাই অমিত, বাই। আচ্ছা শুনাচোন, আজি কিন্তু তুমি মোক তৰালিৰ বিষয়ে বিশেষ একো নক'লা। নক'লা মানে? অনন্যাই মোক যিখিনি ক'লে সেইখিনিতো মই তোমাক ক'লোৱেই, কাইলৈ বোলে তাই মোক আৰু দুটামান কথা ক'ব, তেতিয়া মই বাকীখিনি ক'ম, ঠিক আছে? ঠিক আছে, কিন্তু তুমি মোক কোনো কাৰণতে ক'বলৈ নাপাহৰিবা। ঠিক আছে।
আছে। মই এতিয়া যাওঁ। যোৱা। বাই। জেঠাই, আপুনিনো কি চিন্তা কৰি আছে? মোৰনো আৰু কি চিন্তা আছে? এই বয়সততো আৰু নিজৰ বাবে একো চিন্তা কৰিবলগীয়া নাই। সি মাইনাক লৈ মোৰ বৰ চিন্তা হয়। অনন্যা, তাইনো আকৌ কি কৰিলে? কৰা একো নাই, কিন্তু তুমিতো গমেই পাইছা তাই এতিয়া কোনবোৰ কামত লাগি ফুৰিছে। আৰু মই একেবাৰে বিচৰা নাই, জানানে? তাই এনেকুৱা কিছুমান কামত লাগি তাই নিজৰ জীৱনৰ মূল্যৱান সময়বোৰ নষ্ট কৰক। আৰু এইবোৰ কৰি তাই যে কি পাব মই একো বুজি পোৱা নাই, জানানে? এইবোৰ কাম তাই নিজৰ কৰ্তব্য বুলি কৰি আছে, আৰু তাই মনত যি এবাৰ ভাবে নহয় সেইটো কাম নকৰাকৈ নাথাকে। তাইৰ সেই আকুৰ গোচ স্বভাৱটোৰ বাবেই মোৰ চিন্তা হয়, ভয়ো লাগে। জেঠাই, আপুনি লগাতকৈ অলপ বেছি চিন্তা কৰিছে। তাইৰ একো নহয়। তোমালোকে ক'লেই মই একেষাৰে মানি ল'ব নোৱাৰোঁ নহয়। আৰু কি জানা, এইবোৰ কামত যিকোনো মুহূৰ্ততে বিপদ হ'ব পাৰে। আৰু তাই সাহসী হ'লেও তাই এজনী ছোৱালীহে, গতিকে সকলো ধৰণৰ কাম কাজবোৰ তাই মৰহা কৰিব যোৱাটো ভাল কথা নহয়। কিন্তু আপুনি মই বাধা দিলেই জানো তাই শুনিব? তাই বাদ দিব জানো এইবোৰ কথা? সেইবাবেইতো মই চিন্তাত পৰিছোঁ। এইবোৰ কামত লাগি থাকিলে তাইৰ কি লাভ হ'ব কোৱাচোন? এতিয়া তাই নিজৰ জীৱনটো গঢ়াৰ সময়। এতিয়া এইবোৰ কামত লাগি থাকি তাই মূৰ্খামিহে কৰিছে জীৱনত। মোৰ মতে এইখিনি কাম তাইক কৰিবলৈ দি মনৰ মাজত জ্বলি থকা জুইকুৰা নুমাবলৈ দিয়াটোৱেই ভাল হ'ব। জেঠাই, তুমি মানে তাইৰে পক্ষ লৈছা? মই কাৰো পক্ষ লোৱা নাই জেঠাই। মই ভাবোঁ তাই মাকৰ ওপৰত কৰা অত্যাচাৰ অন্যায়ৰ বিৰোধিতা কৰিলে তাই মনটোত শান্তি পাব। গতিকে এইখিনি কাম কৰাত আপুনি মই বাধা দিয়াটো উচিত নহ'ব জেঠাই। তৰালি বাৰ বোলে বিয়াৰ আগতে বহুত ল'ৰাৰ লগত প্ৰেমৰ সম্বন্ধ আছিলে, তাৰপিছত বোলে তেওঁ তাৰে এজনৰ লগত পলাই গৈছিলে, পিছত মাকহঁতে কিবা কৰিহে তেওঁক ঘূৰাই আনিলে। সেই ল'ৰাজনৰ নাম কি আছিল তুমি জানা? চা শংকু, কমল, তহঁত দুইটাকে কিন্তু কৈ দিলোঁ আজিৰ পৰা যাতে এনেকুৱা ধেমালি নকৰ, নহ'লে কিন্তু কথা বেয়া হৈ যাব দেই, কৈ দিলোঁ কিন্তু। ঠিক আছে বাবা, আজিৰ পৰা এনেকুৱা ধেমালি নকৰোঁ। অঁ, ময়ো তোক কথা দিলোঁ, আজিৰ পৰা আৰু এনেকুৱা ধেমালি নকৰোঁ। তেতিয়াহ'লে তহঁত দুটাই মোৰ সন্মুখত অনন্যাক কথাটো ক্লিয়াৰ কৰি দিব পাৰিবিনে? পাৰিম পাৰিম, তই চিন্তাই নকৰিবি, নো প্ৰব্লেম। অনন্যায়ৰ তৰালিৰ বিষয়ে তোমাক কি কি কথা ক'লে? কি হ'ল, তুমি মুখেৰে মতা নাই যে? একচুৱেলি অনন্যাই মোক যিখিনি কথা ক'লে সেইখিনি কথা মই তোমাক কওঁ নে নকওঁ তাকে ভাবি আছোঁ। আৰে, ইয়াত ভাবিবলগীয়া কিটো আছে? কোৱাটোৱে ভাল হ'ব, কোৱা। সেইটো মই জানো, তথাপিও তোমাক কথাখিনি ক'বলৈ মোৰ অলপ প্ৰব্লেম হৈছে, মানে কথাখিনি অলপ লাজ লগা ধৰণৰ। হাজাৰ হ'লেও তৰালি তোমাৰ ৱাইফ হয়। চোৱা কবিতা, সেইবোৰ ৱাইফ চোৱাইফ বাদ দিয়া, তুমি অনন্যাই কি কথা কৈছে মোক কোৱা। ঠিক আছে, শুনা তেনেহ'লে। তৰালি বাৰ বোলে বিয়াৰ আগতে বহুত ল'ৰাৰ লগত প্ৰেমৰ সম্বন্ধ আছিলে, তাৰপিছত বোলে তেওঁ তাৰে এজনৰ লগত পলাই গৈছিলে, পিছত মাকহঁতে কিবা কৰিহে তেওঁক ঘূৰাই আনিলে। সেই ল'ৰাজনৰ নাম কি আছিল তুমি জানা? ল'ৰাটোৰ নাম আছিলে বিপুল। তেওঁক বোলে ঘৰত পঢ়াবলৈ আহিছিলে। আৰু কি জানা?
কি হল নোকোৱা কিয়? তুমি একো নোকোৱা কিয়? মানে মানে কি কবিতা কোৱা? মানে তেওঁক ঘৰলৈ অনাৰ পাছত তৰালি বাঘ বোলে এবৰ্চন কৰাবলগীয়া হৈছে। সেইকাৰণে আমাৰ এটাও ল'ৰা ছোৱালী নহ'ল। সেইটো হয়তো সেইটোৱে কাৰণ। তুমি মন বেয়া কৰি নাথাকিবা, মই আছো নহয়। তৰালি কোনোবা ল'ৰাৰ লগত সম্পৰ্ক আছিল? থাকক, আজিকালি কাৰ সম্পৰ্ক নাথাকে? মোৰ তাত বেয়া লগা নাই, কিন্তু মোৰ এটা কথাই বেয়া লাগিছে যে তাই ইমান দিনে মোক অন্ধকাৰত ৰাখিলে। মইতো তাইক সকলো কথাই কৈ দিছো, তাইক মই বহুত মৰম কৰিছিলো, বিশ্বাস কৰিছিলো, কিন্তু বিনিময়ত পালো কি? বিশ্বাসঘাতকতা। তাইতো এক প্ৰকাৰ মোক ঠগিয়ে আছে। এতিয়া সেইবোৰ কথা ভাবি তুমি তোমাৰ মূৰটো গৰম কৰিব নালাগে। তুমি এতিয়া এটাই কথা ভাবা যে মই তোমাৰ লগত আছো, আৰু তুমি যদি ইচ্ছা কৰা আমি নতুনকৈ জীৱনটো আৰম্ভ কৰিব পাৰোঁ। তুমি সঁচাই বহুত ভাল কবিতা, তোমাক সেইকাৰণে মোৰ খুব ভাল লাগে। মোৰো তোমাক বহুত ভাল লাগে। হয় নেকি? তেতিয়াহলে তহঁত দুটাই মোৰ সন্মুখত অনন্যাক কথাটো ক্লিয়াৰ কৰি দিব পাৰিবিনে? পাৰিম পাৰিম, তই চিন্তাই নকৰিবি। নো প্ৰব্লেম। ঐ দোস্তি, তই এই সৰু সৰু কথাবিলাকত ছিৰিয়াছ হ'বলৈ এৰ আৰু ভালদৰে কামত মন দে। তাতে অনন্যাও এইকেইদিন অফিচত বেছি টাইম দিব পৰা নাই, আৰু যদি আমিকেইটা এনেকৈ লাগি থাকোঁ কেনেকৈ চলিব? হ'ব দে, তহঁতে মোক কামৰ কথা শিকাব নালাগে। এটা কাম কৰ, তহঁত দুইটা এতিয়া অফিচতে থাক, মই ইভেণ্ট এটাৰ পৰা খবৰ লৈ আহোঁগৈ। দে। ঐ, তই কিন্তু বেছি দেৰি নকৰিবি দেই, কাৰণ ইয়াৰ কামবিলাক আছে নহয়। ঠিক আছে দে, চিন্তা কৰিব নালাগে। অ'কে, নকজা। অ' কোমল। ঐ, ই অলপ চেণ্টিমেণ্টেল অ'। অলপ নহয়, বহুত বেছি। তোৰ তেনেকুৱা লাগে ন? মোৰ লাগে? তোৰটো মই নাজানো। মোৰতো অলপ অলপ লাগে আকৌ। ঐ, কি লিখিছ ন? যা, চাহ আৰু চিঙৰা লৈ আহ। অনন্যা আগবঢ়ালে প্ৰেগা নিউজ, টিভিএছ বেগু আৰু নিহাৰ জেচমিন।